ক্ষমাগত সম্ভাব্য বান বানৰ বাবে ইতিমধ্যে সাজু হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ। ইয়াৰে সমান্তৰালকৈ বানপানীৰ সৈতে যুঁজ দিবলৈ সাজু হৈছে কাজিৰঙাৰ বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰৰ চিকিৎসক কৰ্মচাৰীসকল। 4,500তকৈও অধিক বন্যপ্ৰাণীক চিকিৎসা কৰি পুনৰ বনত মুকলি কৰি দিয়া কেন্দ্ৰটোৱে আগন্তুক বানপানীত দুৰ্গত বন্যজীৱকুলক উদ্ধাৰ কৰাৰ বাবে সাজু হৈছে। অসমৰ বিভিন্ন প্ৰান্তত থকা পশু চিকিৎসকক কাজিৰঙালৈ মাতি অনা হ'ব বানপানীৰ সময়ছোৱাত। ইতিমধ্যে গাঁওসমূহত সজাগতা অনুষ্ঠান আৰম্ভ কৰিছে কেন্দ্ৰটোৱে। 6 চিকিৎসক, 15 এনিমেল কিপাৰ আৰু ভলেণ্টিয়াৰসহ মুঠ 30-40 এই দলটি সাজু কৰি ৰখা হৈছে সম্ভাব্য বান পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ। কেন্দ্ৰটোৰ চিকিৎসক ভাস্কৰ চৌধুৰীয়ে কয় যে 4 ভাগত বিভক্ত হৈ সেৱা আগবঢ়াব কেন্দ্ৰটোৱে। 2 অস্থায়ী কেম্পত চিকিৎসা সেৱা আগবঢ়াব আঘাতপ্ৰাপ্ত পশুৰ। যোৱা 23 যেনেধৰণে আমি আমাৰ প্ৰিপেয়াৰনেছ কৰিছিলোঁ সেই একেধৰণে আমাৰ কিছুমান ডেডলাইন থাকে, যেনে 7 জুন। 7 জুনৰ ভিতৰত আমাৰ যিখিনি কেজ লাগে, যিমান সংখ্যক কেজ লাগে, এটা সময়ত আমি মোটামুটিকৈ প্ৰায় 25-30 হক দিয়াৰ যাতে ডেইলি আমি হেণ্ডেল কৰিব পাৰোঁ, সেই অনুসাৰে আমি প্ৰিপেয়াৰনেছটো আৰম্ভ কৰোঁ। প্ৰথম কথাটো হ'ল, যিখিনি কেজ আছে আমি কেজখিনি চাই লওঁ, ক'ত ক'ত ৰিপেয়াৰ লাগে, নতুন কেজ লাগে নেকি, আৰু আমাৰ লজিষ্টিক ইকুইপমেণ্ট, মেডিচিন, সেইখিনি প্ৰিপেয়াৰনেছৰ ভিতৰত পৰে। আৰু তাৰপিছত আমাৰ যিখিনি ভেটেনেৰিয়ান আছে বেলেগ বেলেগ অসমৰ বিভিন্ন জেগাত, তেওঁলোকক পুল কৰি অনা যায় কাজিৰঙালৈ। আমাৰ প্ৰায় 5 ভেটেনেৰিয়ান আছে, ভলেণ্টিয়াৰ কিছুমান আহে, আৰু লোকেল যিখিনি আমাৰ NSS হওক বা কলেজৰ হওক বা স্কুলৰ হওক ভলেণ্টিয়াৰ থাকে, তেওঁলোকক ট্ৰেইনিং দিয়া ফেজ এটা থাকে, সেইটো প্লেনিঙৰ ভিতৰতে পৰে। তাৰপিছত আমি গাঁৱে গাঁৱে যিখিনি মিটিং কৰোঁ, মানে বানপানী এটা বানপানীত দিশহাৰা হোৱা জন্তু এটা, যিকোনো জন্তু, পহু হ'ব পাৰে, হাতী হ'ব পাৰে, গঁড় হ'ব পাৰে, কেনেধৰণে বেলেগ বেলেগ মানে ৰেছপঞ্চ তেওঁলোকে দিব লাগে বা দিয়া উচিত, সেই তাৰ ওপৰত আমাৰ সেইটো পিছৰ পৰ্যায়লৈ থাকে। প্ৰথমতে হ'ল আমাৰ প্ৰিপেয়াৰনেছটো আমাৰ নিজৰ, তাৰপিছত গাঁৱৰ মানুহ আৰু ভলেণ্টিয়াৰসকলক এডুকেট কৰা, চেন্সিটাইজ কৰা। কিমানজন কৰ্মচাৰী তাত? এতিয়া 5 ভেটেনেৰিয়ান থাকিব, মোক লগ লগালে 6 হ'ব। তাৰপিছত আমাৰ এনিমেল কিপাৰ থাকিব 15, যিকেইজন তাৰমানে বানপানীত উটি অহা জন্তু তেওঁলোকে কেনেকৈ কেপচাৰ কৰিব লাগে, ধৰিব লাগে, ৰিলিজ কৰিব লাগে তেওঁলোকে জানে। আৰু তাৰ উপৰি আমাৰ যিখিনি ভলেণ্টিয়াৰ, লোকেল ভলেণ্টিয়াৰ যিখিনি থাকে, সেইখিনিয়ে বৰ সহায় কৰে, বিশেষকৈ বানপানীৰ সময়ত। তেওঁলোকৰ ঘৰো হয়তো বানপানীত তল গৈ আছে, তথাপি তেওঁলোক ওলাই আহে, গতিকে তেওঁলোক আমাৰ বৰ ডাঙৰ মানে হেৰি, মেন পাৱাৰ। গতিকে সামগ্ৰিকভাৱে আমি 30-40 মানুহ প্ৰায় সাজু কৰি ৰখা যায়।